নমস্কাৰ বন্ধুসকল আজিৰ ভিডিওটোত আমি শিকিম হোৱাট ইজ শেয়াৰ মাৰ্কেট শেয়াৰ মাৰ্কেট কি হয় যোনটো আমাৰ মেইন অবজেক্টিভ হয় এই ভিডিও সিৰিজটো ঠিক আছে সো শেয়াৰ মাৰ্কেট যেনেকৈ নামটোৰ পৰা গম পায় শেয়াৰ মাৰ্কেট মানে এইখন এখন মাৰ্কেট প্লেস হয় য'ত শেয়াৰছ কিনা বেচা হয় so a share market is a place where we buy and sell shares. It is also called stock market. Share market ok stock market বুলিও কয় যেনেকৈ আমি বস্তু যদি কিনা বেচা কৰো মাৰ্কেটত যাব লাগে তেনেকৈ আমি শেয়াৰছ কিনিবলৈ হলে শেয়াৰ মাৰ্কেট বা ষ্টক মাৰ্কেটত যাব লাগিব ঠিক আছে আমি তো গম পালো এখন মাৰ্কেট প্লেস হয় কিন্তু হোৱাট ইজ শেয়াৰ আপোনালোকৰ মাজত বহুতে হয়তো জানে শেয়াৰছ বা ষ্টক কি হয় কিন্তু যোনে নাজানে তেওঁলোকক মই ব্ৰিফলি এটো এক্সপ্লেইন কৰিব বিচাৰিম হোৱাট ইজ শেয়াৰ তো তাৰ কাৰণে মই এটা এক্সাম্পল লম ধৰি লওক আপোনাৰ এখন কোচিং ইনষ্টিটিউট আছে কোচিং ইনষ্টিটিউটখন ধুনিয়াকৈ চলি আছে ধুনিয়া প্ৰফিট পাই আছে আপোনালোক তো এইখন আপুনি এতিয়া আপগ্ৰেড কৰিব বিচাৰিছে এন্ড আপগ্ৰেড কৰি আপুনি কলেজ এখন খুলিব বিচাৰিছে তেতিয়ালে আপুনি কি কৰিব লাগিব obviously কলেজ খুলিবলৈ হলে আপোনাক অলপ বেসিক ক্যাপিটালৰ প্ৰয়োজন হ'ব isn't it so ধৰি লওক টোটাল ইনভেষ্টমেন্ট আপোনাৰ 1 crore লাগিব কলেজ এখন খুলিবলৈ হলে 1 crore পইচাৰ প্ৰয়োজন আছে আৰু আপোনাৰ হাতত ধৰি লওক 30 lakhs ক্যাশ আছে আৰু 20 lakhs আপুনি বেংকৰ পৰা লোন ল'ব পাৰিব তো another 50 lakhsৰ আপোনাক প্ৰয়োজন হ'ব ঠিক আছে so এইখিনি পইচা আপুনি শেয়াৰ মাৰ্কেটৰ পৰা উঠাব পাৰিব so শেয়াৰ মাৰ্কেটৰ পৰা আপুনি কেনেকৈ উঠাব সিধা আপুনি গৈ পেলাই মোক পইচা লাগে বুলি ক'লেতো নিদিব কোনেও তো আপুনি ইন ৰিটাৰ্নস কিবা এটা দিব লাগিব আৰু সেই ৰিটাৰ্নটো কি হ'ব সেই ৰিটাৰ্নটো হ'ব কোম্পানী শেয়াৰস মানে এইখন এখন ডকুমেন্ট হয় য'ত লিখা থাকিব মানে এগ্ৰিমেন্ট এখন লিখা থাকিব কাইন্ড অফ এগ্ৰিমেন্ট নট এক্স্যাক্টলি এগ্ৰিমেন্ট যে আপনি এটা সার্টেন পয়সা দিছে আৰু সেই পয়সাৰ বিনিময়ত আপনি কোম্পানীৰ শেয়াৰস লৈছে মানে কোম্পানীৰ যদি প্ৰফিট হয় তাত আপনি অংশীদাৰ হ'ব আৰু যদিও লসও হয় তেতিয়া আপনি অংশীদাৰ হ'ব ঠিক আছে ধৰি লওক এবছৰ পিছত আপোনাৰ কলেজখনে 1 লাখৰ প্ৰফিট দিলে ঠিক আছে তো তাৰে যদি কোনোবাই 1% শেয়াৰস লৈ লৈছে আপোনাৰ কলেজখনৰ তো 1000 rupees তাক দিব লাগিব মানে 1 লাখৰ 1% তাক প্ৰফিট হিচাপে দিব লাগিব আৰু যদি লস হয় তেওঁৰো লস হ'ব তাতো দিবলগীয়া একো নাই ই অলৰেডি আপোনাক পইচা দি থৈছে ঠিক আছে তো এইটোৱে হল শেয়াৰস মানে শেয়াৰ মানে অংশীদাৰী আপনি যেনেকৈ অংশীদাৰ এটা নিজৰ ইনষ্টিটিউট বা নিজৰ কলেজৰ যেনেকৈ অংশীদাৰ যোনে আপোনাৰ কলেজৰ শেয়াৰস ল'ব তেওঁ আপোনাৰ অংশীদাৰ হ'ব প্ৰফিট আৰু লসৰ অংশীদাৰ হ'ব ঠিক আছে সো এইটোৱে হল কোম্পানী শেয়াৰস তো এইবিলাক শেয়াৰস আপনি য'ত বেচিব আপনি যেতিয়া পইচা উঠাবলৈ হলে আপনি কোবাত গৈ পেলাই বেচিব লাগিব তো সো য'ত বেচিব সেই প্লেসটোকে শেয়াৰ মাৰ্কেট বুলি কয় ওকে এতিয়া আমি জানিম টাইপস অফ মাৰ্কেট শেয়াৰ মাৰ্কেট কেই ধৰণৰ জেনাৰেলি টু টাইপস অফ শেয়াৰ মাৰ্কেট হয় এটা হল প্ৰাইমাৰী মাৰ্কেট আৰু এটা হল সেকেন্ডাৰী মাৰ্কেট প্ৰাইমাৰী মাৰ্কেট কি হয় আপনি যেনেকৈ কোম্পানী শেয়াৰ বেচিবলৈ হলে আপনি কোবাত যাব লাগিব আপনি সিধা গৈ মাৰ্কেটত বেচিব নোৱাৰে আপনি থ্ৰু প্ৰপাৰ চেনেল যাব লাগিব আৰু যোনটো চেনেলৰ থ্ৰু দি যাব হেইটো চেনেলে হল প্ৰাইমাৰী মাৰ্কেট তো প্ৰাইমাৰী মাৰ্কেটত কি হয় the primary market provides the channel for sale of new securities আপনি যেতিয়া নতুন শেয়ারস বা সিকিউৰিটিজ সেল কৰিব তেতিয়া আপনি প্ৰাইমাৰী মাৰ্কেটৰ থ্ৰু দি যাব লাগিব বা থ্ৰু আ চেনেল যাব লাগিব আৰু সেই চেনেলটো হল প্ৰাইমাৰী মাৰ্কেট they may issue the securities at face value or at a discount or premium and these securities may take a variety of forms such as equity debt etc তো এইবিলাক ফেস ভ্যালু কি হয় তাৰ পিছত আপোনাৰ ডিসকাউন্ট কি প্ৰিমিয়াম কি এইবিলাক আমি লাহে লাহে গম পাম কিছুমান আমি টাৰ্মিনোলজি ডিসকাস কৰিম এই ভিডিও সিৰিজটোত সো আপোনালোক যদি চেনেলটো এতিয়ালে সাবস্ক্ৰাইব নাই কৰা আপোনালোকে অতি সোনকালে সাবস্ক্ৰাইব কৰি দিয়ক আৰু বেল আইকনটো দবাই দিব ওপৰত থকা
যাতে মই যেতিয়া ভিডিও আপলোড কৰো তাৰ নোটিফিকেশন আপনি সবতছে আগতে পাই যায় ঠিক আছে তো হেবিলাক টার্ম আমি পিছত লাহে লাহে ডিসকাস কৰিম সো আপনি যেতিয়া নতুন শেয়ার ইস্যু কৰিব ইস্যু কৰা সময়ত আপনি এটা প্ৰাইস নিৰ্ধাৰণ কৰিব লাগিব ন সেই প্ৰাইসটো ফেস ভ্যালু বুলি কয় ঠিক আছে আৰু আপনি ফেস ভ্যালুতকে ওপৰতো কোট কৰিব পাৰে আৰু তলতো প্ৰাইস কোট কৰিব পাৰে যদি আপনি ওপৰত प्राइस टू कोट करे माने ধৰি ল আপোনাৰ কোম্পানী ফেস ভ্যালু ৰাখিছে 100 रुपीस আপনি 110 টকাত এৰিব বিচাৰিছে মাৰ্কেটত সো 10 টকা আপনি যে বেছিকে ললে হেতু প্ৰিমিয়াম বুলি কয় আৰু যদি আপনি কম পইচা দেৰে 90 रुपीसত যদি এৰি দিয়ে তেতিয়া হেতু কব ডিসকাউন্ট সো এনেকে আপনি নতুন শেয়ার মার্কেটত ইস্যু কৰিব পাৰে আৰু যেতিয়া আপনি নতুন শেয়ার ইস্যু কৰিব সেই প্ৰসেসটো কয় ইনিশিয়াল পাবলিক অফাৰ আপনি সিধা কৈ মার্কেটত সেল কৰিব নোৱাৰে কোম্পানী শেয়ার আপনি থ্ৰু প্ৰপাৰ চেনেল যাব লাগিব আৰু এটা পাবলিকক অফাৰ দিব লাগিব যোনে প্ৰথমতে লব শেয়ার তেওঁলোকে যাতে কিছুমান এডভান্টেজ পায় সো এই অফাৰটো কয় ইনিশিয়াল পাবলিক অফাৰ আইপিও ঠিক আছে তো এইটো হল প্রাইমারি মার্কেট আৰু সেকেন্ডারি মার্কেট কি হয় যেতিয়া প্ৰথমে আপনি প্রাইমারি মার্কেটত শেয়ারস টু ইস্যু কৰিলে তাৰ পিছত এই শেয়ারখিনি সেকেন্ডারি মার্কেটত যাব সো সেকেন্ডারি মার্কেট refers to a market where securities are traded after being initially offered to the public in the primary market or listed on the stock exchange majority of the trading is done in the secondary market secondary market comprises of equity market and debt market তো প্রাইমারি মার্কেটত আপনি যেতিয়া শেয়ারটো ইস্যু কৰিলে তাৰ পিছত এই শেয়ারস কিনি সেকেন্ডারি মার্কেটত আহিব আৰু সেকেন্ডারি মার্কেটত আহি পেলাই তাত কিনা বেচা হ'ব ঠিক আছে প্রাইমারি মার্কেটত only আপনি সেল কৰিব আৰু তাত আপনি বাই কৰিব নোৱাৰে পাবলিকে বাই কৰিব বা পাবলিকে প্ৰাইস অফাৰ কৰিব কিন্তু সেকেন্ডারি মার্কেটত আপনি বাইও কৰিব পাৰে সেলও কৰিব পাৰে ঠিক আছে সো এইটোৱে হল সেকেন্ডারি মার্কেট আৰু প্রাইমারি আৰু সেকেন্ডারি মার্কেটত মই দুটামান ডিফারেন্স ইয়াতে ক'ব বিচাৰিম In primary market, securities are offered to the public for subscription for the purpose of raising capital or fund. So, এইটো initial stage হয় আপনি শেয়ার যেতিয়া পাবলিকৰ কাৰণে এৰি দিব ঠিক আছে আৰু সেকেন্ডারি মার্কেট কি হয় is an equity trading venue in which already existing or pre-issued securities are traded among the investors or traders. So, secondary market mainly investors আৰু traders কিনা বেচা কৰে So, এইটোৱে মেইন ডিফারেন্স সো কোম্পানী শেয়ার এৰিবলৈ হলে আপনি প্রাইমারি মার্কেটত প্ৰথমতে আহিব লাগিব আৰু ইয়াত লিস্ট হোৱাৰ পিছত শেয়াৰটো যেতিয়া লিস্ট হ'ব হেখিনি আহি সেকেন্ডারি মার্কেটত ট্রেড হ'ব তাতে কিনা বেচা হ'ব ঠিক আছে সো এইটোৱে হল প্রাইমারি এন্ড সেকেন্ডারি মার্কেটৰ ডিফারেন্স এতিয়া এক্সচেঞ্জ কি হয় A stock exchange is an exchange where stockbrokers traders can buy and sell shares of stock, bond and other securities. So stock market আৰু stock exchange same হয় মানে যত আপনি shares কিনি exchange কৰিব পাৰে আপনি কিনিব পাৰে বা বেচিব পাৰে so ইয়াতে কি হয় brokers traders buy আৰু sell কৰে shares bonds and other securities so bond আৰু বেলেগ securities কি হয় হেবিলাক আমি লাহে লাহে জানিম So, আজি ভিডিওটোত আমি জানিলো what is shares and stock. So, exchange is nothing but share market. So, Indiaত দুটা exchange আছে ডাঙৰ exchange আছে হেতু সাগে আপোনালোক গমো পায় নামো শুনিছে two major exchanges are there Bombay Stock Exchange and National Stock Exchange. ঠিক আছে Bombay Stock Exchange বহুত পুৰণা হয় আৰু National Stock Exchange somewhat new এইটো 1992 ত সাগে এস্টাবলিশড হৈছে সো আজিৰ ভিডিও লেকচাৰটোত ইমানে নেক্সট ক্লাছত আমি ইন্ডাইসেছৰ ওপৰত আলোচনা কৰিম আৰু বন্ধুসকল যদি আপোনালোক কিবা এটা টার্ম বুজি নাই পোৱা আজি আলোচনা কৰা এখিনি কমেন্ট বক্সত লিখি আপোনালোকে খুদক আপোনাৰ আনসাৰ মই শিওর দিম সো আজিলে ইমানে see you in the next video thank you